चारों तरफ कोहरा ही कोहरा। बोल जाओ तो दी। ओए ओए बोल लेटरा फसिम माने दिया एखे आरो रखिबोल कोनो जगा देखा नाय नेके आरो एखे तुमार भिउ छ एबला गुटे डावर আছে পাহাড় আৰু গুটে ডাওৰ ডাওৰ গোপ্ৰ গাইস ৰাস্তা কণ্ডিচন চোৱা সবৰে ফাটি গৈছে মানে ৰাস্তা দেখি অকে মুখনা ট্ৰেকচন ট্ৰেকচন একো নাই দেই খাতৰা আছে ৰাস্তা ও ভাই অফৰডিং অফৰডিং মেইন অফৰডিং এইটোৱে এনেকুৱা ৰাস্তা লাডাখতো নাই নেকি এতিয়ালে বহুত চেলেঞ্জিং দেই মেচুকা কিন্তু ভিউ বিলাক চোৱা না ও হো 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 এখেত ফটো মাৰিব লাগিব অকে গাইছ বাকীখিনি সব আগবাঢ়ি গুচি গ'ল মই এখেতে মানে ফটো মাৰিবলৈ ৰখিছিলোঁ এণ্ড ৱেডাৰটো আকৌ বেয়া কৰি আনিছে ও হো হো অফ ৰোডিং আকৌ ইয়াত মানে মেচুকা ৰাইডটোত মানে অকল অফ ৰোডিংহে বেছি হ'ব আৰু এইফালেও কিবা ৰাস্তা আছে চোৱা এইফালে কিবা মেবি ৱাটাৰফল টাইপত আছে নেকি গাইছ ৰাস্তা চোৱা মানে মেচুকা সেই ফাটি গৈছে ফাটি গৈছে গোটেই মানে অফ ৰোডিঙে অফ ৰোডিং ও ভাই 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 নপৰিবি নপৰিবি চলো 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 কিয়া হ'ল ইয়াত এ বি এছ এ বি এছ একো কাম নাই মানে বাইক ফচি গ'ল অ' ভাই ডেঞ্জাৰ ৰাস্তা বে আৰু চোৱা নাই এইবিলাক গোটেই পাথৰ আছে এইফালৰ পৰা যদি খহি আহে নহয় কৃষ্ণ নাপায় বাৰু ঐ তই এতিয়া মেচুকা এণ্টাৰ কৰাই নাই মানে আলুৱে পোৱাগৈ নাই কিন্তু ইয়াৰ পৰা ইমান চেলেঞ্জ পাইছোঁ আৰু মেচুকাত কিমান কি কি চেলেঞ্জ পাম মই তোমালোকে চিন্তা কৰা বেয়া ডেঞ্জাৰ চিন হৈ গ'ল মানে এইখিনিত এতিয়া বৰষুণ পৰিছে আৰু আমাৰ মানে ৰেইনকোট চেইনকোট একো নাই বল লেতেৰা ফচিম মানে এতিয়া এইখিনি আৰু ৰখিবলৈ কোনো জেগা দেখা নাই এনেকৈ লে বেটা অ' হো গাড়ীবিলাক চোৱা না কেনেকৈ আহিছে মানে অ'কে গাইজ তো তোমালোকক এইখিনি ভিউ এটা দেখা দিওঁ আৰু এইখিনি মানে আমি কিবা খাবলৈ ৰখিছোঁ মানে ভোক লাগিছে 12টা বাজিব হ'ল আৰু এইখিনি তোমাৰ ভিউ চোৱা এইবিলাক গোটেই ডাৱৰ আছে পাহাৰ আৰু গোটেই ডাৱৰ ডাৱৰ গোপ্ৰত কিমান চাষ্টিজ কৰিছে নাজানো কিন্তু বহুত ধুনীয়া লাগিছে ৰিয়েলকে মানে একদম দেখিবলৈ ভাল লাগিছে জেগাটো অ'কে তো ইয়াৰে এতিয়া কিবা কিবি খাই লওঁ চাওঁ কি কি পাওঁ অ'কে গাইজ তো এইখিনি মানে এতিয়া আমি খানা খাবলৈ ৰখিছিলোঁ আৰু খানা চানা খাই হৈ গ'ল এণ্ড এতিয়া ওলাই দিওঁ আৰু ইয়াৰ পৰা আছে এতিয়া আলুলৈকে 93 কিলোমিটাৰ আৰু গুগল আণ্টি মানে 3 ঘণ্টা দেখা যায় কিন্তু 3 ঘণ্টাতকৈ বেছি থাকিব জানো কাৰণ ৰাস্তা কণ্ডিশ্যন ইমান ভাল নহয় আৰু মেইন প্ৰব্লেম কি হ'ল আমাৰ মানে এতিয়া মোবাইলৰ চিম BSNL এয়াৰটেল জিঅ' একোৱে নেটৱৰ্ক পোৱা নাই ইয়াত তো মই অফলাইন মেপ ডাউনলোড কৰিছিলোঁ সেইকাৰণে এতিয়া মানে চাব পাৰিছোঁ নহ'লে একোৱে চাব নোৱাৰিলোঁ হ'লে ক'ত কি আছে আৰু তোমালোকো কোনোবা আহিলে মানে মেচুকা আহিলে তোমালোকে অফলাইন মেপ ডাউনলোড কৰি আনিবা তেতিয়া তোমালোকে হেল্প হ'ব নহ'লে ইয়াত মানে একেবাৰে নেটৱৰ্ক নাপায় আৰু ফ্ৰণ্টত এয়া দেখিছা ধুনীয়া ভিউ তো তোমালোকক অফ ৰোডিং বহুত দেখালোঁ এতিয়া তোমালোকক ধুনীয়া ধুনীয়া ভিউ দেখাম ৰ'দটো ওলাই আছে এতিয়া ভাল লাগিছে দেই নহ'লে অকণি বৰষুণ দিছিলে টেনশ্যন হৈ গৈছিলে ৱাও ৱাও অফ ৰোডিঙৰ মজা দেখা দিওঁ তোমালোকক কেনেকৈ অফ ৰোডিং কৰে তো গাইজ বাকীখিনি পিছত থাকি আহিলে এতিয়া আহি আছোঁ আমি ডমিনাৰ ভাৰ্চেছ 390 পুৰা ফুল অফ ৰোডিং দি দি আহি আছোঁ মানে অ'কে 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 তাৰপৰা বেলেগ ৰাস্তাত সোমাই গ'লোঁ নেকি ইমান সৰু অ'কে তো এইটো ৰাস্তা আছিলে এইটো ব্লক হৈ গ'ল মানে সেইকাৰণে ইমান সৰু ৰাস্তা আছিলে এইটো আৰু 90 কিলোমিটাৰ মানে এনেকৈ যাব লাগিব ভাল বেয়া ৰাস্তাৰ মাজে মাজেই উপায় নাই অ' গাইজ লিন চোৱা লিন পুৰা ফুল MotoGP ভাইব মানে এতিয়া ভাল লাগিছে আৰু এইবিলাক জেগা জেগাকৈ এনেকৈ ধান খেতি কৰিছে যে এইবিলাক চোৱা নাই কিবা এটা ইউনিক লাগে বস্তুটো কিন্তু এইবিলাক ফ্ৰণ্টত ভিউটো চোৱা এই ভিউটো চালে মানে এইবিলাক অফ ৰোডিং চব পাহৰি যোৱা হয় মানে এইডোখৰ চোৱা কি খাতৰা জেগাত উঠিব লাগিব এতিয়া মানে গাইজ এতিয়া এইডোখৰ আমি এনেকৈ বগাই যাব লাগিব মানে বৰ খাতৰা অফ ৰোডিং হ'ব এইডোখৰ অ'কে এবাৰ ইহঁতক অকণমান বেক চাইডৰ পৰা ৰেকৰ্ড কৰোঁ মানে তেতিয়া তোমালোকে গম পাবা কিমান ষ্ট্ৰাগল কৰিবলগীয়া হয় মানে এইটো ৰাস্তাত এনেই তুমি এটা মোৰ পইণ্ট অফ ভিউৰ পৰা ইমান ধৰিব নোৱাৰিবা কিন্তু ইহঁতক যেতিয়া ষ্ট্ৰাগল কৰা দেখিবা তেতিয়াতো বুজি পাবা কিমান কষ্ট এইটো ৰাস্তাত মানে এইবিলাক গোটেই চকলেট বনি আছে চোৱা ও ভাই ভাই ও গাইজ ছিৰিয়াছলি কৈছোঁ আল্টিমেট প্লেচ মানে বোকা বোকা আমি এইফালে জায়গা হা হা
একদম মানে রখ আনএক্সপ্লোর জায়গা হয় এবলাক সোয়া কেনেকা ফোকল্যান্ডে কাম কৰি আছে ও ও ও ও ও ভাই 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 ইয়াৰ ট্রেলার হে পিকচার আভি বাকি হে মেরে দোস্ত লগে কি পাতা ভিউ চেক কৰা বে গুটে পাহাড় খিনি উলাই আছে আৰু মজা লাগে মানে ভিউ বিলাক যেতিয়া দেখো ন তেতিয়া এবলাক মানে অফরোডিং দুখ কষ্ট সব পাহৰি যাও কিন্তু কিছুমান জায়গা জায়গা এনেকুৱা আছে ন মানে তুমি একদম গাঁৱলীয়া লোকেল জায়গাত ঘূৰি ফুৰা নিচিনা লাগে দেখিবলৈ ইমান সৰু সৰু আলি আৰু মই এতিয়ালৈকে টাৱাং গ'লোঁ লংডিং গ'লোঁ বা যিমানে ৰাইড দেখিছোঁ কিন্তু মেচুকা নিচিনা টাফ ৰোড দেখা নাই আমাৰ ইয়াত আৰু আমাৰ মানস ভাই ডি বি কিলাৰ চি বি কিলাৰ লগাই ল'লে পূৰা নহ'লে বোলে মাইলেজ দিয়া নাই ন মানস দা ইয়েছ মানে আজি কাৰো জোচ নাইকিয়া হৈছে চবেই এনাৰ্জি নাই চব চুপচাপ গৈ আছে ব্লগিং কৰা নাই ইয়েছ ইয়েছ চকলেট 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 কাক লাগে কোৱা মই গৈ আছো অকে গাইছ তো 54 কিলোমিটাৰ আছে আৰু ইয়াৰ পৰা আলোলৈ তো মই মানে এডোখৰ পূৰা ফুল ৰেকৰ্ড কৰিলোঁ হা পূৰা মানে কৰ্ণাৰিং লিন গেম চিন গেম আছিল তো সেইডোখৰ মানে একদম অডিঅ'টো ৰেকৰ্ড নহ'ল এতিয়া মাথাটো বেয়া হৈ গৈছে মানে তো আকৌ এতিয়া লিন দিব লাগিব এখিত আৰু লোকেলবিলাকে কৈছে বাৰু ৰাস্তা ভালেই বুলি এখিত তো এখিত এতিয়া পূৰা লিন দিব লাগিব অ' এখিত ভিউ ধুনীয়া তো এখিত এতিয়া যিবিলাক কুঁৱলী টাইপত দেখিছা ন এইবিলাক চব ডাৱৰ এতিয়া ডাৱৰৰ মাজত আছোঁ আমি এইবিলাক চোৱা পূৰা ডাৱৰ ডাৱৰৰ মাজে মাজে আমি এতিয়া গৈ আছোঁ মজা লাগিছে অহো গাইছ গোটেইখিনিকে চোৱাৰা কি আল্টিমেট লাগিছে মানে এতিয়া অ' ৰাস্তাটো ভাল হ'লে ন এইডোখৰ বহুত বিউটিফুল জেগা বনি যাব কিন্তু ৰাস্তাটো বেয়া কাৰণে এতিয়া জেগা জেগা মানে ইমান ভাল নালাগে মানে কিন্তু যদি ৰাস্তাটো গোটেইটো ভাল হৈ যায় ন তেতিয়া মানে বেলেগ বিউটিফুল লাগিব অ'হো গোটেই ফগ আল্টিমেট এইবিলাক এতিয়া একচুৱেলি আমি ডাৱৰৰ মাজত চাওঁ কিন্তু ডাৱৰবিলাকো তোমাৰ এক প্ৰকাৰ কুঁৱলী ফৰ্মতে থাকে ন তো সেইকাৰণে এতিয়া ডাৱৰৰ মাজত সোমাই থাকিলেও কুঁৱলী টাইপ লাগে এইখিনি চোৱা ভিজিবিলিটি নাই মানে একদম দিছ ইজ হেভেন মেন দিছ ইজ হেভেন আৰু শ্বেড' মানে একদম বলিয়া হৈ গৈছে এতিয়া এইডোখৰ জেগাত আহি একদম মানে মৰ্ণিং মৰ্ণিং ৰাইড কৰি দুখন জালিছে যেনেকৈ কুঁৱলীখিনি আছে আৰু এতিয়া টাইম আছে 3:02 তো 3 বজাত ভাবা তোমালোকে এনেকুৱা কুঁৱলী পৰি আছে এইখিত অ'কে মানস দাত আগবাঢ়ি গ'লগৈ লিন দি দিছোঁ তো সিহঁতৰ ওচৰত যাব লাগিব এতিয়া লগ ধৰোঁ সিহঁতক অ' শ্লিপ নেমাৰিবি ব্ৰ' ৱেলকাম টু বাছাৰ তো গাইছ ইয়াত এটাই প্ৰব্লেম মানে তোমাৰ অ' মোৰ আহিছে এতিয়া নেটৱৰ্ক সি চলাব নেকি এতিয়া সেইখন সি চলাব নেকি সেইখন চাবি থৈ গৈছে নে গৈ থাকোঁ আকৌ নেকি নহ'লে ঘূৰিছে ঘূৰিছে কেনে অ' গাইছ ক'ত সোমালোহি এতিয়া আমি গোটেইফালে মানে চাৰো তাৰ কোহৰাহি কোহৰা অ'কে গাইছ তো এতিয়া আমি ফাইনেলি আহি পালোহি আলু আৰু আলুতে ইয়াত কিবা হোটেল কিবা চি ইউ ই নে তেনেকৈ বুলি কিবা নাম এটা আছে তো ইয়াতে আমি থাকিছোঁ আৰু এইটোৱে হ'ল আমাৰ ৰুমটো অলপ লেতেৰা হৈছে তো এইবিলাক ইগন'ৰ কৰি দিবা চব লেতেৰা এইবিলাক দিছা বুট চুট মানে গোটেই অৱস্থা নাই এইবিলাক চফা কৰিব লাগিব এতিয়া আৰু বাকী আমাৰ এয়া ৰুমটো অংকুৰ আজি কেনেকুৱা লাগিলে কৰিয়া কিবা কিবি এক্সপিৰিয়েঞ্চ মোৰ সঁচা কথা ক'ব গ'লে মোৰ বেয়া নাই লগা ইমান ভালেই লাগিলে এক্সপিৰিয়েঞ্চ এটা হ'ল কাইলৈ কাৰণ ইয়াতকৈ খাতৰা পাম ন কাইলৈহে ভাল লাগিব বিচাৰি এইটো তোমাৰ এইটো মানে ৱাৰ্ম আপ ৰাইড হ'ল এতিয়া আমাৰ ৱাৰ্ম আপ ৰাইড হ'ল সেইটোৱে হ'ল অঁ মানস দা ভাগৰো বোলে কিবা অৱস্থাটো আজি কাহিল হৈ গৈছিলে আৰু এইপিনেও আছে আমাৰ কৰিয়া এই গেলা শ্বুটিং আৰু কি ক'ম তো গাই চবেই এতিয়া মানে ভাগৰি আছে তো ৰেষ্টটো আছে তো সেইকাৰণে আজিৰ ভিডিঅ'টো মই ইমানটা এণ্ড কৰি দিওঁ তো আজিৰ ভিডিঅ'ত চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব এণ্ড ইয়াৰ নেক্সট পাৰ্টটোত আমি যাম মেচুকা কাইলৈ তো সেই ব্লগটো চাবলৈ নাপাহৰিবা সেইটোত বেছি মানে ইয়াতকৈ বেছি এডভেঞ্চাৰাছ ৰাইড হ'ব আৰু তাত বহুত চাবলগীয়া বস্তু আছে সেয়াও চাম তো গাইছ আজিৰ ভিডিঅ'টো ইমানে এণ্ড কৰি দিওঁ যদি ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলত যদি নতুন দেন ছাবস্ক্ৰাইব কৰিব তো বাই বাই গাইছ চব ইন মাই নেক্সট ভিডিঅ' টিল দেন বাই বাই